স্প্রে স্প্রে দি পেলাই মানে অচেতন করে পেলাই ৰেম কৰিছে। আৰু ইয়াৰ আগতেও বাৰে বাৰে আমাৰ কোকৰাঝাৰত বিভিন্ন ধৰণৰ ঘটনা ঘটিছে। নাৰ্ছিং হোষ্টেলতো তেনেকুৱা দুষ্কৃতিকাৰী সোমাইছে আৰু লজিঙত গাৰ্লছ ষ্টুডেণ্টসকলক স্প্ৰে মাৰি পেলাই বলাৎকাৰ কৰা হৈছে। ঠিক তেনেকৈ মানে এটা পৰিয়ালতো গৈ পেলাই বলাৎকাৰ কৰিছে। এইবিলাক সকলো কথা অপ্ৰীতিকৰ ঘটনা ঘটি আছে। সেইটো আমি যদি প্ৰটেষ্ট নকৰোঁ তেতিয়াহ'লে আৰু আজি ৰাতিটো হোৱাৰ সম্ভাৱনা আছে। সেইকাৰণে মই ঘটনাটো শুনাৰ লগে লগে সিদ্ধান্ত ল'লোঁ নহ'ব, আমি সজাগ হ'ব লাগিব, আমি নাৰীসকল ইয়াক প্ৰতিবাদ কৰিব লাগিব। এই সিদ্ধান্তটো মই ল'লোঁ। তাৰপিছত মই আমাৰ মহিলাসকলক মই আহ্বান জনালোঁ, তেওঁলোকে সকলোৱে আগবাঢ়ি আহিছে। অৰ্থাৎ আমি যদিও প্ৰগ্ৰাম লৈছোঁ, ইমান ঘৃণনীয় কামবিলাক হৈ আছে আমাৰ কোকৰাঝাৰত, ঠায়ে ঠায়ে হৈ আছে। কিছুমানে মানে তেওঁলোকে ডিছক্লোজ কৰা নাই, মনে মনে আছিলে, এজাহাৰো দিবলৈ অহা নাই। এনেকুৱা ধৰণৰ সন্মানিত পৰিয়ালসকলে কথা ক'ব পৰা নাই, এনেকুৱা ধৰণৰ বহুত নিশ্চয় ঘটনাটো হৈছে। সেইকাৰণে আমি ইয়াৰ বিৰুদ্ধে থিয় দিব লাগিব, আমি প্ৰতিবাদ জনাইছোঁ। দুষ্কৃতিকাৰীসকলক আমি সাৱধান কৰি দিছোঁ, সকীয়াই দিছোঁ তেওঁলোকে যাতে আমাৰ কোকৰাঝাৰ অঞ্চল বা কোকৰাঝাৰৰ লগতে অন্যান্য অঞ্চলতো যাব পাৰে। এই গতিকে আমি তেওঁলোকক সাৱধান মানি দি পেলাই আজিৰ এই ৰেলীটো আমি কৰিবলৈ দায়িত্ব বহন কৰিছোঁ আজি। নাই, মই নিজে যিহেতু নাৰী, মই যিহেতু মাতৃ হিচাপে মোৰ দায়িত্ব আছে আমাৰ নাৰীসকলক সুৰক্ষা দিয়া। গতিকে মই নিজে ওলাই আহিছোঁ, মই আগ ধৰিছোঁ, যে মই আগত থিয় দিছোঁ যে আমাৰ নাৰীসকলক অৱলা নাৰীসকলক আমি এই ক্ষেত্ৰত জিলা যিটো এডমিনিষ্ট্ৰেটৰ তাত আমি অলপ লেহেমীয়া হৈছে বুলি ভাবি নেকি? তেওঁলোকে ধৰিছেও, সিদিনাখন এটা ল'ৰাক ধৰিব পাৰিলে আমি মানে পুলিচক কোৱাৰ পিছতে তেওঁলোকে ধৰিলে, বস্তুটো মানে এক্সপ'জ হোৱা নাছিল, ৰাইজে ধৰি দিছে, বাইদেউ ৰাইজে ধৰিছে। কাৰণ আমাৰ যিসকল ভিক্টিম তেওঁলোকে মুখ খুলি কোৱা নাই, সেইকাৰণে ধৰিব পৰা নাছিলে। বাৰে বাৰে ৰিপিটেডলি হোৱাৰ পিছত ৰাইজে ধৰি দিয়াৰ কাৰণে ঠিক আছে, ৰাইজে ধৰি দিছে মানে চি চি কেমেৰা আছিলে, চি চি কেমেৰা দেখাৰ পিছত মানে এই দুষ্ট প্ৰকৃতিৰ ল'ৰাটোক পুলিচে ধৰিব পাৰিছে। এনেকুৱা তথাপিও তেওঁলোকে মানে সাৱধান হোৱা নাই, গতিকে আমি সময় নষ্ট নকৰোঁ, তেওঁলোকক প্ৰতিবাদ কৰিম এইটো ভাবি পেলাই। কিবা এটা ৰাজনীতিত কিবা থাকিব পাৰে নেকি ইয়াত? যিহেতু দেখা গৈছে ইয়াত মনত তেনেকুৱা ধৰণৰ সন্দেহ হৈছে, নহ'লে বাৰে বাৰে কিয় হ'ব? হয়, বাৰে বাৰে কিয় হ'ব যে মুছলিম ল'ৰা এটাক, যি ল'ৰাটো লেবাৰ কাম কৰে, তাক যাই থাকোঁতে ৰাস্তাত ধৰি পেলাই মানে তাক মানে অত্যাচাৰ কৰা হৈছে। ঠিক তেনেকৈ যোৱা হাতীমাথাত পৰহি এইটো ঘটনা হৈছে, আৰু বনৰগাঁও তাৰ আগত বনৰগাঁওতো তেনেকুৱা ধৰণৰ ঘটনা হৈছে। মোক আমাৰ মানুহবিলাকে মুছলিম জনগোষ্ঠীয়ে হ'ব পাৰে, মাইনৰিটি জনগোষ্ঠীয়ে হ'ব পাৰে, কিন্তু আমাৰ হয় তেওঁলোক, আমাৰ ল'ৰাবিলাকে মোক জনাইছে যে আজি এনেকুৱা ধৰণৰ হৈছে। সেইদিনাখন মই কিছুমান দুষ্কৃতিকাৰীয়ে কৰিছে বুলি ভাবিছিলোঁ, কিন্তু আকৌ যোৱা পৰহি আকৌ এনেকুৱা ধৰণৰ ধাৰাবাহিক যিটো ঘটনা হ'ল, সেইটো দেখিছোঁ যে ইয়াত নিশ্চয় ৰাজনৈতিক ষড়যন্ত্ৰ আছে।